Namaskar friends. আমি এটা কথা পাতিম কানাড়া ব্যাংকত খালি হোৱা পোষ্ট বিলাকৰ বিষয়ে। কানাড়া ব্যাংকত আপোনালোকৰ চাকৰি ওলাইছে। গতিকে এতিয়া মই আপোনালোকক সকলো ডিটেইলছ কৈ দিম। সো আপোনালোকে ভিডিওটো সম্পূৰ্ণ হেখৰলৈকে চাই থাকিব। এটা ভালদৰে বুজি পাব। এটা মেইন কথাটো হ'ল আপোনাৰ কানাড়া ব্যাংকত পোষ্ট খালি হৈছে। 800টা পোষ্ট খালি হৈছে। টোটেল 800টা পোষ্ট আছে। কানাড়া ব্যাংক প্ৰবেনেচৰি অফিচাৰ ভেকেন্সি। সো এইটো আপোনালোকক মই কিমান কোৱালিফিকেশ্যন লাগিব, বয়স কিমান লাগিব, কেনেদৰে এপ্লাই কৰিব মই সকলোখিনি ডিটেইলছ কৈ দিম। এই 800টাত পোষ্ট এপ্লাই কৰিবলৈ হ'লে কি লাগিব আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব। এতিয়া ইয়াত আপোনালোকে এপ্লিকেশ্যন ফিজটো দিছে। যদি আপোনালোকে কানাড়া বেংকৰ চাকৰিটোত এপ্লাই কৰে তেতিয়াহ'লে আপোনালোক যদি জেনেৰেল আৰু OBC MOBC কাষ্টৰ হয় তেতিয়াহ'লে আপোনালোকে 708 টকা পে' কৰিব লাগিব। অৰ্থাৎ আপোনালোকে 708 টকা দি পিনি এপ্লাই কৰিব লাগিব। যদি আপোনালোক ST আৰু SC হয় তেতিয়াহ'লে 1,18 টকা দিব লাগিব। আৰু এইটো আপোনালোকৰ পে'মেণ্ট মোডটো হৈছে অনলাইন ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড, য'ত আপোনালোকে অনলাইন কৰিব তাৰপৰা তেওঁলোকে কাটি ল'ব বা আপোনালোকে কাটিব পাৰিব। তাৰপিছত হ'ল আপোনালোকৰ ষ্টাৰ্টিং ডেটটো হৈছে অনলাইন কৰা 23 অক্টোবৰৰ পৰা চলি আছে 13 নৱেম্বৰলৈকে চলিব। অৰ্থাৎ নৱেম্বৰ মাহৰ 13 তাৰিখলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। তাৰপিছত আপোনালোকৰ বয়সটো মই কৈ দিছোঁ। আৰু আপোনালোকে পোষ্টটোত এপ্লাই কৰিবলৈ হ'লে আপোনালোকৰ বয়স 20 বছৰৰ পৰা 30 বছৰৰ ভিতৰত হ'ব লাগিব, তেতিয়াহ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। যদি আপোনালোক OBC আৰু MOBC হয় তেতিয়াহ'লে আপোনালোকে 3 বছৰ যোগ দিব 30ৰ লগত, আৰু যদি ST হৈছে হয় তেতিয়াহ'লে 5 বছৰ যোগ দিব, তেতিয়াহ'লে 35 বছৰ হৈ যাব। সো এতিয়া কথা আহিলে আপোনালোকৰ কোৱালিফিকেশ্যন কিমান হ'ব লাগিব এপ্লাই কৰিবলৈ হ'লে। কোৱালিফিকেশ্যন আপোনালোকৰ ডিগ্ৰী পাছ কৰা হ'ব লাগিব, 60 মাৰ্কছ থাকিব লাগিব। যদি আপোনালোক জেনেৰেল OBC আৰু MOBC হয় 60 মাৰ্কছ লৈ পিনি আপোনালোকে ডিগ্ৰী কমপ্লিট কৰা হ'ব লাগিব। যদি আপোনালোক ST আৰু SC হয় তেতিয়াহ'লে আপোনালোকে 55 মাৰ্কছ পালেই আপোনালোকে এই পোষ্টটোত এপ্লাই কৰিব পাৰিব ডিগ্ৰীত। তাৰপিছত আহিলে আপোনালোকৰ ভেকেঞ্চি ডিটেইলছ। তাত আহিলে আপোনালোকৰ কেটগৰিবিলাক ভাগ কৰি দিছে আৰু চাকৰিটোৰ নাম হৈছে প্ৰবেনেচৰি অফিচাৰ হয়। তাত আপোনালোকৰ ST কাৰণে ৰাখিছে 120 পোষ্ট, ST কাৰণে ৰাখিছে 60, OBC কাৰণে ৰাখিছে 216 অৰ্থাৎ 216টা, আৰু জেনেৰেলৰ কাৰণে ৰাখিছে 404টা পোষ্ট। টোটেল আপোনালোকৰ হ'ল 800টা পোষ্ট। এই 800টা পোষ্টত আপোনালোকে এপ্লাই কৰিব পাৰিব। তাৰ কাৰণে আপোনালোকৰ ডিগ্ৰী পাছ কৰা হ'লে হ'ব, 60 মাৰ্কছ থাকিব লাগিব। যদি ST SC হয় তেতিয়াহ'লে 50 মাৰ্কছ থাকিব লাগিব, চৰি 55 মাৰ্কছ থাকিব লাগিব। লগতে আপোনালোকে মোৰ ভিডিঅ' ডিছক্ৰিপশ্যনটো চেক কৰিবচোন, তাত মই সকলোখিনি ডিটেইলছ মই দি দিম আৰু মই PDF ফাইলটো দি দিম, অফিচিয়েল ছাইটটো দি দিম। আপোনালোকে তাত চেক কৰি ল'ব পাৰিব, কিবা নবুজিলে মোক কমেণ্ট কৰিব, মই জনাই দিম। যদি ভিডিঅ'টো ভাল লাগে আপোনালোকৰ ফ্ৰেণ্ডসকলকো শ্বেয়াৰ কৰি দিব ফেচবুক হোৱাটছএপত। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, এনেকুৱা যিকোনো ধৰণৰ ভিডিঅ' লগালগ পাই থাকিবলৈ যাব ৰিলেটেড। চ' ভিডিঅ'টো ইমানে, থেংক ইউ, বাই।